Hello, welcome to commerce classes. আজি আকৌ আমি লাইভ আহিলো যেনেকুৱা আমাৰ schedule আছিল তেনেকে আমি লাইভ আহিছো আজি আকৌ তোমালোকে জলদি জয়েন হৈ লোৱা Hello everyone. আহিছেনে কোনোবা Hello, good morning. ইয়াৰ দুই তিনিজন জয়েন হ'লে আৰম্ভ কৰি দিওঁ আমি ক্লাছটো 9:30 এই এলাৰ্ম দি ল'বা ৰিমাইণ্ডাৰ ছেট কৰি ল'বা যে 9:30 পৰা ক্লাছ আছে তো তোমালোকে টাইমত আহি যাব পাৰিবা আৰু টাইমত যেতিয়া জয়েন কৰিবা তেতিয়া মই ক্লাছটো সোনকালে ষ্টাৰ্ট কৰিব পাৰোঁ তো তেতিয়াহ'লে নতুন কোনো জইন কৰা নাই ষ্টাৰ্ট কৰোঁ অলপ টাইম আৰু 2 মিনিট ৱেইট কৰি লওঁ 2 মিনিট ৱেইট কৰাৰ পিছত আমি ক্লাছটো ষ্টাৰ্ট কৰিম নতুন আৰু জইন কৰিলে গুড মৰ্ণিং ফনিন্দাৰ পাৰিলে লিংকটো শ্বেয়াৰ কৰি দিবা লগৰবিলাকৰ লগত শ্বেয়াৰ কৰি দিবা যাতে লগৰবিলাকেও এই ক্লাছটোৰ বেনিফিট পায় গোটেই যিমানে পায় তো শ্বেয়াৰ কৰি দিবা পাৰিলে তো তোমালোকে লিংকটো শ্বেয়াৰ কৰি দিয়া লগৰবিলাকৰ লগত ওকে ষ্টাৰ্ট কৰোঁ আমি ক্লাছটো ষ্টাৰ্ট কি কৰিম আমাৰ লাইভত ষ্টুডেণ্টে নাই ষ্টুডেণ্ট নহ'লে ষ্টাৰ্ট কৰিবলৈ দিগদাৰ হয় তো আৰু কেইজনমান জইন হওক বুলি ৰৈ আছোঁ তো কোনেও জইন কৰা নাই সপোন Welcome to Commerce Classes. আজি আমি এই ক্লাছটো ইউনিট 1ৰ কালি নেক্সট ক্লাছত যিখিনি পঢ়িছিলোঁ সেইখিনিকে আকৌ এবাৰ পঢ়িম মানে আৰু অলপ বেছি বেলেগ পঢ়িম ৰিচিভ এণ্ড পেমেণ্ট একাউণ্টৰ প্ৰেক্টিকেল প্ৰব্লেম আজি আকৌ সলভ কৰিম ঠিক আছে ৰিচিভ এণ্ড পেমেণ্ট আজিয়ে শেষ কৰিম তাৰপিছত আমি নেক্সট নতুন বস্তু আৰম্ভ কৰিম ভৈভৱ লাহতি পাৰিলে গ্ৰুপত শ্বেয়াৰ কৰি দিবি লিংকটো গ্ৰুপত শ্বেয়াৰ কৰি দিবি লিংকটো তো ইয়াতে মোৰ বিষয়ে লিখা আছে মোৰ নাম শ্ৰী দিব্যজ্যোতি বিশ্বাস এম.কম গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা কৰিছোঁ এতিয়া বিএড কৰি আছোঁ লগতে মই জেআৰএফ গুড মৰ্ণিং কৌশিক হোমৱৰ্ক দিছিলোঁ লাষ্ট ক্লাছ তোমালোকে যোনে যোনে জইন কৰিছিলা মে বি লাষ্ট ক্লাছত এটা হোমৱৰ্ক পাইছিলা তো তোমালোকে কৰিছা নে নাজানো সেই হোমৱৰ্কটোৱে আজি আমি ডিছকাছ কৰিম সেই হোমৱৰ্কটো আজি ডিছকাছ কৰিম তাৰপিছত এটা নতুন টাইপৰ অংক এটা ডিছকাছ কৰিম যিটো অংক তোমালোকে জনাটো দৰকাৰ ঠিক আছে তো হোমৱৰ্কটো কি দিছিলোঁ আমি
Assam Cricket Club has a cash balance and bank balance of rupees 1,600 and 20,000 respectively on 1/4/2013 1/4/2013 কি আছে আমাৰ cash balance and bank balance তো starting balance আছে ইয়াৰে আমাৰ অংকটো start হ'ব ঠিক আছে তাৰপিছত donation received 18,000 donation receive কৰিছে যেতিয়া receive side যাব entrance fees received কৰিছে যেতিয়া আমাৰ receive side entry হ'ব তাৰপিছত donation for buildingৰ কাৰণে donation আহিছে যিহেতু buildingৰ কাৰণে donation আহিছে তো donation আমি পাইছো তো ফাৰ্মটোৱে donation পাইছে তো এইটো আমাৰ receive side যাব furniture যেতিয়া আমি purchase কৰো furniture যেতিয়া কিনো তেতিয়া আমাৰ কি হয় ফাৰ্নিচাৰ কিনিলে আমাৰ টকা ওলাই যায় তো ক্যাশ আউটফ্লো হ'ব ক্যাশ আউটফ্লো হলে এটো আমাৰ পেমেন্ট সাইডে যাব তো পেমেন্ট সাইডে আমি পোৰ্ট কৰিম স্যালাৰি পেড ফৰ দা ইয়াৰ স্যালাৰি পে কৰিছে যেহেতু পেমেন্ট কৰিছে পেমেন্ট হোৱাৰ লগে লগে আমাৰ কি হ'ব হেতু এক্সপেন্ডিচাৰ হ'ব আৰু হেতু আমাৰ পেমেন্ট সাইডে আহিব এই আইটেমটো অলপ ইম্পৰ্টেন্ট আছিল স্যালাৰি পেড ইন এডভান্স ঠিক আছে স্যালাৰি আউটস্ট্যান্ডিং আৰু পেড ইন এডভান্সৰ মাজত তোমালোকে গণ্ডগোল কৰি নলবা আউটস্ট্যান্ডিং মানে স্যালাৰি দিব লগা আছে ইয়াত পেড ইন এডভান্স বুলি কৈছে যেহেতু এডভান্সত পে কৰিছে টকা ওলাই গৈছে হেতু কাৰণে আমাৰ পেমেন্ট সাইডে যাব repairs to building to repair কৰিছে যেহেতু building repair কৰিছে বনাইছে টকা ওলাই যাব তো আমাৰ পেমেন্ট সাইডে এটো এন্ট্ৰি হ'ব তাৰপিছত rent receive কৰিছে ভাড়া receive কৰিছে ভাড়া যেহেতু receive কৰিছে টকা আমাৰ আহিব যেহেতু টকা আহিছে তো এটো আমাৰ কি হ'ব rent receive to আমাৰ কি হ'ব receive side যাব আশা কৰিছো এখিনলে বুজি পাইছা একো টান নাই ইজি আছে wages paid যেহেতু আমি পে কৰিছো wages payment কৰিছো wages payment হোৱাৰ লগে লগে আমাৰ কি হ'ব পেমেন্ট সাইডে যাব outstanding salary মানে salary দিব লগা আছে ঠিক আছে salary not yet paid এতিয়ালে আমি পে কৰা না salary দিব লগা আছে যেহেতু salary দিব লগা আছে outstanding হৈ আছে আমি salary দিম তো কি হৈ আছে এটো টকা আমাৰ যোৱাও না ক্যাশ ইনফ্লো হোৱা না ক্যাশ আউটফ্লো হোৱা নাই তো এইটো বস্তু আমাৰ নাহে ঠিক আছে আমি ৰিসিভ এণ্ড পেমেন্ট একাউন্ট কৰোতে এটা কথা মন দিব লাগিব যে ক্যাশ ইনফ্লো হৈছে নে নাই যদি ক্যাশ ইনফ্লো হৈছে তেতিয়া হলে ৰিসিভ যদি ক্যাশ আউটফ্লো হৈছে দেন আমাৰ হেতু পেমেন্ট হ'ব তো তোমালোকে আইটেম ব্লক চাব লাগিব ভালকে আৰু আইটেম ব্লক চাই তোমালোকে ভালকে গম পাব লাগিব হেতু ক্যাশ ৰিসিভ হৈছে নে ক্যাশ পেমেন্ট হৈছে depreciation on building to ক্ষয় হৈছে ঠিক আছে এতিয়া depreciation কনসেপ্ট কি আছিল depreciation মানে কি আছিল আমাৰ বস্তু এটা ক্ষয় যোৱা ঠিক আছে ইয়াতে টকা কি নহয় ইনভলভ নহয় টকা আহে বা যোৱা একো নাথাকে ঠিক আছে as for example building to আছিলে building to কি হৈছে depreciate হৈছে building to depreciate হোৱা মানে কি মানে তাৰ value to কমি যোৱা value to তললে যোৱা যেতিয়া value to হে কমিব তাৰ দামটো হে কমিব তাৰ ক্যাশ উলাই না যায় বা ক্যাশ নাহে ক্যাশ ইনফ্লো আউটফ্লো একো নহয় এটো কি হয় নন ক্যাশ আইটেম হয় আৰু যেহেতু নন ক্যাশ আইটেম হয় ই ৰিসিভ এণ্ড পেমেন্ট একাউন্টত নাহে মেইনটেনেন্স গ্ৰান্ট মেইনটেইন কৰিবলৈ গ্ৰান্ট means অনুদান পাইছে যেহেতু অনুদান পাইছে এটো আমাৰ কাৰণে কি হ'ব ৰিসিপ্ট হ'ব সাবস্ক্ৰিপচন ৰিসিপ্ট এটোৰে আমাৰ স্টার্ট সাবস্ক্ৰিপচন ৰিসিপ্ট হ'ব সাবস্ক্ৰিপচন ৰিসিপ্ট বুলি কৈছে তো হোল দা ইয়াৰৰ কাৰণ কি ৰিসিভ এণ্ড পেমেন্ট একাউন্টত প্ৰেজেন্ট পাষ্ট ফিউচাৰ তিনটা ইয়াৰৰে টকা এড হয় তো আমাৰ তিনিটা কি হ'ব এড হ'ব 8,000 25,000 আৰু 1,000 গোটে এমাউন্ট কেটা কি হ'ব আমাৰ এড হ'ব আৰু একেটা গোটে কেটা ৰিসিপ্ট সাইডে যাব যেহেতু এটো ৰিসিপ্ট হয় লাইফ মেম্বাৰশিপ ফ্ৰী ওয়ান কাইন্ড অফ ৰিসিপ্ট হয় এটো আমাৰ ৰিসিপ্ট এণ্ড পেমেন্ট একাউন্টৰ ৰিসিপ্ট সাইডে যাব তাৰপিছত balance of bank on 31st-3/2014 মানে ক্লোজিং balance 1,35,000 opening balance to যেহেতু আমাৰ কি কৈছে ডেবিট সাইডে কৈছে ক্লোজিং balance আমাৰ ক'ত যাব ক্ৰেডিট সাইডে যাব তো আমি অঙ্কটো কৰিলে পাৰি যাম তো এখিনলে অঙ্কটো বুজি পাইছা বুলি আশা কৰিছো নেক্সট আমি অঙ্কটো চাও ঠিক আছে ওপৰত as usual লিখিম in the books of Assam cricket club তাৰপিছত receive and payment account for the year ended 31st March 2014 ৰ অঙ্ক আছিল কিন্তু এটো ইয়াৰত আহা অঙ্ক ঠিক আছে 2014 ইফালে ডেবিট লিখিব থাকি গল ইফালে ইয়াৰ ক্ৰেডিট লিখিব থাকি গল ঠিক আছে তো ৰিসিভ এমাউন্ট পেমেন্ট এমাউন্ট ইফালে আমাৰ লিখা থাকিব তাৰপিছত আমাৰ খডা স্টার্টিং রিসিভ এণ্ড পেমেন্ট একাউন্ট স্টার্টিং কিহেৰে হয় রিসিভ এণ্ড পেমেন্ট একাউন্ট অলওয়েজ স্টার্ট উইথ ক্যাশ ইন হ্যান্ড অর ক্যাশ এট ব্যাংক
তো হেতুক আমি কি বুলি লিখিম টু ব্যালেন্স বিডি ক্যাশ ইন হ্যান্ড 1600 আছিল আৰু ক্যাশ এট বেংক 20000 তো এটুৰে স্টার্ট হ'ব 1600 প্লাস 20000 ইজ ইকুয়াল টু 21600 হৈ গল তাৰ পিছৰ আইটেমটো কি আছিল আমাৰ তাৰ পিছৰ আইটেমটো আছিল ডোনেশন ৰিসিপ্ট যেহেতু ডোনেশন ৰিসিপ্ট কৰিছে তো ডোনেশন ৰিসিপ্ট আহিব কিমান আছিল 18000 আহিব ডাইৰেক্ট ৰিসিপ্ট সাইডে আহিব তাৰ পিছৰ আইটেম আছিল এন্ট্ৰেন্স ফিজ ৰিসিপ্ট তো এন্ট্ৰেন্স ফিজ ৰিসিপ্ট যেহেতু এটো ডাইৰেক্ট আমাৰ ৰিসিপ্ট সাইডে আহিব ডাইৰেক্ট ৰিসিপ্ট 6000 তাৰপিছত ডোনেশন ফৰ বিল্ডিং এটো ৰিসিপ্ট বা পেমেন্ট একো কোৱা নাই এতিয়া এটা ক্লাবে জানো বেলেগক ডোনেশন দিব পাৰিব নোৱাৰে তো বিল্ডিংৰ কাৰণে ডোনেশন অবিয়াসলি পাব যেহেতু পাব এটো আমাৰ ৰিসিপ্ট সাইডে আহিব 90000 ডোনেশন ফৰ বিল্ডিং ফাৰ্নিচাৰ পাৰচেজ কৰিছে যেহেতু ফাৰ্নিচাৰ কিনিছে টকা ওলাই যাব এটো আমি কোড লিখিম পেমেন্ট সাইডে তো ফাৰ্নিচাৰ পাৰচেজ লিখিম পেমেন্ট সাইডে তাৰ পিছত স্যালাৰি পেড ফৰ দা ইয়াৰটোৰ কাৰণে আমি স্যালাৰি পে কৰিছো টকা পে কৰিছো কিমান 1000 পে কৰিছো 10000 যেহেতু পেমেন্ট কৰিছো আমাৰ পেমেন্ট সাইডে যাব ইয়েস অবিয়াসলি পেমেন্ট সাইডে যাব তাৰ লগত এডভান্স যেটো আছিল এড হৈ যাব এডভান্স আমাৰ টকা ওলাই গৈছে ন টকা যেহেতু ওলাই গৈছে তো এডভান্সটো এড হৈ যাব আৰু এডভান্স এড হৈ টোটাল গ্ৰ্যান্ড টোটাল কিমান যাব 12500 তাৰ পিছৰ আইটেম কি আছে আমাৰ ৰিপেয়াৰ টু বিল্ডিং ৰিপেয়াৰ কৰিছে যেহেতু বিল্ডিং ৰিপেয়াৰ কৰিছে হেতু কাৰণে আমাৰ 1500 আহিব কিহত পেমেন্ট সাইডে অবিয়াসলি পেমেন্ট হৈছে তাৰ পিছত ৰেন্ট ৰিসিভ কৰিছে ৰেন্ট পাইছে ঠিক আছে ৰেন্ট যেহেতু ৰিসিভ কৰিছে তো ৰেন্ট ৰিসিভ আমাৰ ৰিসিভ সাইডে আহিব তো আমাৰ কি হ'ব ৰেন্ট ৰিসিভ বুলি 900 ডাইৰেক্ট আহিব তাৰ পিছৰ আইটেমটো কি আছে আমাৰ ওয়েজেস পেড কৰিছে যেহেতু ওয়েজেস পেড বুলি আমাৰ কোনটো সাইডে আহিব ক্ৰেডিট সাইডে আহিব ঠিক আছে তাৰ পিছৰ আইটেম আমাৰ কি আছে আউটস্ট্যান্ডিং স্যালারি নাহে কাৰণ ইয়াত ক্যাশ ইনভলভ হোৱা নাই তাৰপিছত ডেপ্ৰিচিয়েশন অন বিল্ডিং ডেপ্ৰিচিয়েশনো নাহে এটো কাৰণ কি এটো নন ক্যাশ আইটেম হয় মেইনটেনেন্স গান ৰিসিপ্ট হয় তো আমাৰ ৰিসিপ্ট সাইডে আহিব এটো মেইনটেনেন্স গান ৰিসিপ্ট হৈছে 900 ৰিসিপ্ট সাইডে আহিছে ঠিক আছে তাৰ পিছত আমাৰ কি দিছে সাবস্ক্ৰিপশন ৰিসিপ্ট কৰিছে যেহেতু তিনটা ৰিসিপ্ট কৰিছে গোটেই কেটা ইয়াৰৰ একেলগে আহিব সাবস্ক্ৰিপশন 2013 14 8000 2013 sorry 2012 13 8000 2013 14 25000 2014 15 1000 তো আমি টোটাল কৰি 34000 টু কোড লিখিম এটো সাইডে লিখিম তাৰ পিছৰ এটা আইটেম আছে লাইফ মেম্বাৰশিপ ফি ইজ ওয়ান কাইন্ড অফ ৰিসিপ্ট যেহেতু এটো ৰিসিপ্ট হয় আমি এটো কোড লিখিম ৰিসিপ্ট সাইডে লিখিম লাইফ মেম্বাৰশিপ ফিজ 4000 আশা কৰিছো এখিনলে বুজি পাইছা এতিয়া এটা আইটেম আছে ব্যালেন্স অফ বেংক ব্যালেন্স আছে তো বেংক ব্যালেন্সটো আমি কি বুলি লিখিম বাই ব্যালেন্স সিডি বুলি লিখি ক্যাশ এট বেংক বুলি লিখিম আমি 135000 ঠিক আছে এতিয়া আমাৰ ক্যাশ ব্যালেন্স আছে এতিয়া আমি ব্যালেন্সিং ফিগাৰ কৰিলে 3000 টো এতিয়া পোৱা নাই ঠিক আছে 3000 টো আমাৰ ব্যালেন্সিং ফিগাৰ হয় এটো বস্তু আমি কেনেকৈ পাম এটো বস্তু আমি ব্যালেন্সিং ফিগাৰ কৰি পাম ব্যালেন্সিং ফিগাৰটো কেনেকৈ কৰিব লাগিব জানাই তোমালোকে প্ৰায়খিনিয়ে তো নাজানিলেও একো নাই মই এতিয়া শিকাই আছো ডেবিট সাইড টোটাল কৰিম ঠিক আছে আৰু আমাৰ ক্ৰেডিট সাইড এইখিনি আমি কি কৰিম টোটাল কৰিম যেতিয়া এই দুটা সাইড টোটাল কৰিম তেতিয়া আমাৰ এটা সাইডে বেছি হ'ব এটা সাইডে কম হ'ব আৰু এই অংকটোত এইটো সাইডে বেছি হৈ আছে এইটো সাইডে কিমান বেছি হৈছে 176000 হৈ আছে তো 176000 টো আমি ইফালে লৈ আহিম 176000 তো 176000 যেতিয়া ইয়াত লৈ আহিম ইয়াতে আমাৰ 3000 এটা কম পৰি আছে ঠিক আছে 3000 এটা আমাৰ দৰকাৰ হৈ আছে যেহেতু 3000 আমাৰ দৰকাৰ পৰি আছে তো 3000 টো আমি কি কৰিম ব্যালেন্সিং ফিগাৰ হিচাপে লিখিব লাগিব আৰু ব্যালেন্সিং ফিগাৰ হিচাপে যেতিয়া আমি লিখিম তেতিয়া তাক কি বুলি লিখিম এটো ক্যাশ এট বেংক এটো হয় দে অলপমান ভুল হৈছে তো আমি ক্যাশ এট বেংক অলৰেডি যেহেতু আছে আমি কি লিখিব লাগিব ক্যাশ ইন হ্যান্ড তো ক্যাশ ইন হ্যান্ড বুলি আমি 3000 লিখি দিম ঠিক আছে তো 3000 আমাৰ কি হ'ব ক্যাশ ইন হ্যান্ড হ'ব আশা কৰিছো তোমালোকে বুজি পাইছা এতিয়ালে একো সমস্যা হ'ব নালাগে যদি কিবা টান লাগিছে তেতিয়াহলে কমেন্ট কৰিবা ঠিক আছে তো এইটো অংক আছিল এতিয়া যেটো অংক কৰিম যেটো ম্যাথছ কৰিম হেতু অলপমান ক্ৰিটিক্যাল আছে হেতুত অলপমান বস্তু বেলেগকে আছে তো পাৰিলে তোমালোকে লিংক বিলাক নিজৰ ফ্ৰেণ্ডৰ লগত শেয়াৰ কৰি দিয়া এই ভিডিওটোৰ লিংকটো আৰু কিয়তকো জয়েন কৰিবলৈ কোৱা ক্লাছটোত বহুত কম ষ্টুডেন্ট এতিয়ালে জয়েন কৰি আছে তো আৰু দুজনমান ষ্টুডেন্ট জয়েন কৰিলে ভাল লাগিব তোমালোকে পাৰিলে শেয়াৰ কৰা ভিডিওৰ লিংকটো তোমালোকৰ লগৰবিলাকৰ লগত আৰু জয়েন কৰিবলৈ কোৱা ইয়াৰ পৰা তোমালোকৰ লগৰবিলাকৰ আৰু তোমালোকৰে বেনিফিট হ'ব
তো আশা কৰিছো এই অংকটো বুজি পাইছা তো অংকটো যদি বুজি পাইছা সকলোৱে জনোৱা আৰু যদি নাই বুজা কিবা কনফিউজন আছে তে কমেন্ট কৰি দিয়া যদি কিবা কনফিউজন আছে তেনেহলে কমেন্ট কৰা আজি এই অংকটো কৰিম এই অংকটো অলপমান আমাৰ নতুন বস্তু কেইটামান পাম সেই নতুন বস্তু কেইটামানৰ বিষয়ে এই অংকটোত পঢ়িম তো তোমালোকে থাকিবা এই অংকটোত অলপ ভালকে মন দিব লাগিব নতুন বস্তু আছে এইটো বেলেগৰ পৰা আনিছো অংকটো তো অংকটো আমাৰ আসাম যিটো বোৰ্ড হয় তাত এনেকুৱা ধৰণৰ অংক নাহে কিন্তু আমি জানিব লাগিব সকলো বস্তু জানিব লাগিব তো বস্তুটো আমি এবাৰ ডিসকাস কৰিম তাৰপিছত এনসাৰটো কৰিম ঠিক আছে ওকে স্টার্ট কৰো আমি From the following information of XYZ Literary Association, XYZ Literary Association have prepared receipt and payment account for the year ended 31st March 2019. 2019 or receipt and payment account kon banabo dise. ঠিক আছে opening cash in hand আছে 1 for 2018 or 5000 to opening আছে যেহেতু টু ব্যালেন্স বিডি হিচাপে আমাৰ ডেবিট সাইডে আহিব তাৰপিছত কি দিছে বেংক ওভাৰড্ৰাফ্ট এইটো বস্তু নতুনকে পাইছা মই নতুন বস্তু এটাৰ কথা কৈছিলো যে সেইটো বস্তু হৈছে বেংক ওভাৰড্ৰাফ্ট এতিয়া বেংক ওভাৰড্ৰাফ্ট আমাৰ কোনটো সাইডে পুট হ'ব যেটো বেংক ওভাৰড্ৰাফ্ট আছে বেংক ওভাৰড্ৰাফ্ট মানে কি অধিবিকৰ্ষ এটো এটা আমাৰ মাইনাস ফিগাৰ এটো আমাৰ কি হয় এটা এমাউন্ট অফ লোন হয় যেটো এটো এমাউন্ট অফ লোন হয় তেটো আমাৰ ষ্টাৰ্টিংত বাই বেলেন্স বিডি হিচাপে বেংক ওভাৰড্ৰাফ্ট আহিব তো আগৰ অংকবিলাক টু বেলেন্স বিডি ক্যাশ ইন এণ্ড ক্যাশ এট বেংক আহে কিন্তু এই অংকটোত বেংক ওভাৰড্ৰাফ্ট আছে যেহেতু সেইটো আমি কি লিখিম বাই বেলেন্স বিডি বেংক ওভাৰড্ৰাফ্ট তো এইটো বস্তু মন দিবা ভালকে ঠিক আছে এইটো অলপমান চেঞ্জ হয় আমাৰ এতিয়ালে অংক যিমান কৰিলো তাত এইটো বস্তু পোৱা নাছিলো তো এইটো বস্তু অলপমান মন দিবা তাৰ পিছৰ আইটেমটো চাও সাবস্ক্ৰিপশন ৰিসিভ 20000 সাবস্ক্ৰিপশন ৰিসিভ কৰিছে 20000 যেটো সাবস্ক্ৰিপশন ৰিসিভ কৰিছে তো আমাৰ কোট আহিব ৰিসিভ সাইড আহিব সাবস্ক্ৰিপশন ৰিসিভ এটো 20000 ৰিসিভ সাইড আহিছে তাৰ পিছৰ আইটেম কি দিছে ৰিপেয়াৰ এণ্ড ৰিনিউৱেলছ ৰিপেয়াৰ আৰু ৰিনিউৱেল কৰিছে যেতিয়া ৰিপেয়াৰ আৰু ৰিনিউৱেল কৰে বস্তু এটা ৰিপেয়াৰ যেতিয়া কৰে তেতিয়া আমাৰ টকা ওলাই যায় যেহেতু টকা ওলাই যায় তো আমাৰ এটো কি হ'ব পেমেন্ট হ'ব তো এটো আমি কোড পুট কৰিম পেমেন্ট সাইডে পুট কৰিম কোড দিছে এটো ৰিপেয়াৰ এণ্ড ৰিনিউৱেলছ ঠিক আছে প্ৰিন্টিং এণ্ড ষ্টেচনাৰী ছপা আৰু আমাৰ মনোহাৰী বস্তু যিবিলাক আমি ব্যৱহাৰ কৰো ষ্টেচনাৰী মানে কি কাগজ কলম সেইবিলাকৰ কথা বুজায় তো কাগজ কলম সেইবিলাক বস্তু আমি যেহেতু ব্যৱহাৰ কৰো সেইটো বস্তু আমাৰ কোড পুট হ'ব অবিয়াসলি আমাৰ পেমেন্ট হ'ব তো আমি কোড লিখিম প্ৰিন্টিং এণ্ড ষ্টেচনাৰী পেমেন্ট সাইডে লিখিম ঠিক আছে তাৰ পিছত কনভেনিয়েন্স মানে কি জানানে নাই নাজানা যদি প্ৰবলেম নাই এটো বস্তু মই কৈ দি আছো কনভেনিয়েন্স পেইড বুলি কৈ দিছে ঠিক আছে এটো এটা ইনডাইৰেক্ট এক্সপেন্সেস হয় এটো এটা ট্ৰেভেলিং এক্সপেন্সেস হয় পেমেন্ট বুলি কৈছে যেতিয়া এটো আমাৰ কোড যাব পেমেন্ট সাইডে যাব ঠিক আছে কনভেনিয়েন্স আমাৰ কোড যাব পেমেন্ট সাইডে এটো কনভেনিয়েন্স পেমেন্ট সাইডে দিছে ইন্টারেস্ট পেড বুলি কৈছে ঠিক আছে এতিয়ালে যিবিলাক পাইছিলো আমি ইন্টারেস্ট ৰিসিভ পাইছিলো কিন্তু পেড বুলি এবাৰ কৈছে যেহেতু পেড বুলি কৈছে তেতিয়ালে আমাৰ কোনটো সাইডে যাব অবিয়াসলি পেমেন্ট সাইডে যাব ইন্টারেস্ট পেড আমাৰ পেমেন্ট সাইডে যাব এটো বাই ইন্টারেস্ট পেড বুলি দিয়া আছে পেমেন্ট সাইডে আহিব ঠিক আছে সো অনলি ইন্টারেস্ট বুলি দিয়া থাকিলে পেড ওয়ার্ডটো যদি নাথাকে অনলি ইন্টারেস্ট বুলি দিয়া থাকে তেতিয়ালে আমি ৰিসিভ কনসিডাৰ কৰিম টকা ৰিসিভ বুলি কনসিডাৰ কৰিম আৰু যদি ইন্টারেস্ট পেড বুলি দিয়ে তেতিয়ালে আমি পেমেন্ট হ'ব বুক পারচেজ বুক কিনিছে যেহেতু টকা ওলাই যাব তেতিয়ালে আমাৰ কোড যাব অবিয়াসলি আমাৰ পেমেন্ট সাইডে যাব এটো বুক পারচেজ আহিছে যেটো টকা আছিল সেইটো আহিব 10000 সেল অফ ইনভেষ্টমেন্ট বিক্ৰী কৰিছে এতিয়া কথাটো হল ইনভেষ্টমেন্ট বিক্ৰী কৰিলে 1000 টকাৰ ইনভেষ্টমেন্ট বিক্ৰী কৰিলে টকা আহিব নে যাব অবিয়াসলি টকা আহিব ইনভেষ্টমেন্ট বিক্ৰী কৰাৰ লগে লগে টকা আহিব যেহেতু টকা আহিব তো আমাৰ ৰিসিভ সাইডে আহিব টু সেল অফ ইনভেষ্টমেন্ট সেল কৰিছে তো টু সেল অফ ইনভেষ্টমেন্ট ইন্সুৰেন্স প্ৰিমিয়াম পেড ইন্সুৰেন্সৰ কাৰণে প্ৰিমিয়াম পে কৰিছে যেহেতু পেড কৰিলে টকা ওলাই গলে আমাৰ কোনটো সাইডে যাব পেমেন্ট সাইডে যাব ইন্সুৰেন্স প্ৰিমিয়াম পেড এটো ইন্সুৰেন্স প্ৰিমিয়াম পেড এনেকৈ লিখিব লাগিব তাৰপিছত পারচেজ অফ ৰিফ্ৰেছমেন্টৰ কাৰণে কিবা কিবি পারচেজ কৰিছে ৰিফ্ৰেছমেন্টৰ বস্তু পারচেজ কৰিছে তো পারচেজ যেহেতু কৰিছে অবিয়াসলি পেমেন্ট হ'ব আমি পেমেন্ট সাইডে এটো বস্তু পুট কৰিম পারচেজ অফ রিফ্রেশমেন্ট এটো পেমেন্ট সাইডে আমি পুট কৰিম এমাউন্টটো কি থাকিব যেটো দিয়া আছে সেইটো এমাউন্টত একো গণ্ডগোল কৰিব নালাগে
Sunday receipt কিবা কিবি বস্তু আমি ৰিচিভ কৰিছো ৰিচিভ যেহেতু এটো বাকি একো ভাবিব লগিয়া নাই ৰিচিভ কৰিছো যেতিয়া আমাৰ কোড যাব ৰিচিভ সাইডে যাব obviously ৰিচিভ সাইডে যাব তো এটো Sunday ৰিচিভ বুলি আহিছে ইয়াতে ঠিক আছে আউটস্ট্যান্ডিং স্যালারি নাহে কাৰণ ইয়াত কোনো ধৰণৰ ক্যাশৰ ইনভলভ নাই ওয়ার্ডটোৰ মিনিংটো জানিবলৈ ট্রাই কৰিবা আউটস্ট্যান্ডিং স্যালারি মানে কি স্যালারি দিব লগা আছে যেহেতু স্যালারি দিব লগা আছে ই আমাৰ ৰিচিভ এন্ড পেমেন্ট একাউন্টত নাহে কাৰণ ক্যাশ আইটেম বিলাকে ৰিচিভ এন্ড পেমেন্ট একাউন্টত আহে গভৰ্ণমেন্ট গ্ৰান্ট ৰিচিভ গভৰ্ণমেন্টৰ পৰা গ্ৰান্ট ৰিচিভ কৰিছো টকা ৰিচিভ কৰিছো অনুদান ৰিচিভ কৰিছো টকা যেহেতু পাইছো এটো আমাৰ কি হ'ব ৰিচিভড হ'ব তো আমাৰ ৰিচিভ সাইডে আমি এন্ট্ৰি কৰিব লাগিব তো এমাউন্টটো কত আহিব আমাৰ ৰিচিভ সাইডে আহিব এনৰোলমেন্ট ফান্ড আমি ৰিচিভ কৰিছো টকা পাইছো ফান্ডৰ টকা পাইছো যেহেতু আমি টকা পাইছো এটো আমাৰ কি হ'ব ৰিচিভড হ'ব এটো আমি কত লিখিম আমি ৰিচিভ সাইডে লিখিম 2000 ৰিচিভ সাইডে লিখিম সেল অফ ৰিফ্ৰেশমেন্ট আমি বিক্ৰী কৰিলো ঠিক আছে আগতে পারচেজ অফ ৰিফ্ৰেশমেন্ট আছিল এতিয়া সেল অফ ৰিফ্ৰেশমেন্ট যেহেতু আমি বিক্ৰী কৰিলো বিক্ৰী কৰাৰ ফলত টকা আহিব যেহেতু টকা আহিব তো আমি কোনটো সাইডে লিখিম obviously ৰিচিভ সাইডে লিখিম তো সেল অফ ৰিফ্ৰেশমেন্ট আমাৰ ৰিচিভ সাইডে আহিব লাইটিং চাৰ্জ মানে কি আমাৰ যিবিলাক লাইটিং কৰিছে ইলেক্ট্ৰিসিটি চাৰ্জ সেইটো কাৰণে সেইটো বুজোৱা হয় তো ইলেক্ট্ৰিসিটি চাৰ্জ যেহেতু হৈছে তো ইলেক্ট্ৰিসিটি চাৰ্জ হৈছে আমাৰ কি হ'ব টকা পে কৰিব লাগিব যেহেতু দিব লাগিব সেইটো আমাৰ ক'ত যাব পেমেন্ট সাইডে যাব টোটাল পেমেন্ট সাইডে আমাৰ লাইটিং চাৰ্জ হিচাপে এটো আহি যাব তাৰ পিছত আইটেম কি আছে আমাৰ ডেপ্ৰিচিয়েচন অন বিল্ডিংটো ক্ষয় গৈছে যেহেতু ক্ষয় গৈছে ইয়াৰ ভ্যালুহে কমিছে টকা ক্যাশ আহা নাই বা যোৱা নাই যেহেতু ক্যাশৰ ইনভলভমেন্ট নাই সেইটো কাৰণে এটো আইটেম আমাৰ নাহে ৰিচিভ এন্ড পেমেন্ট একাউন্টত অনলি ক্যাশ আইটেম বিলাক আহে তো এটো বস্তু নাহে আৰু ক্লোজিং ক্যাশ এট বেংক দিছে ক্লোজিং ক্যাশ এট বেংক আমাৰ ক'ত হ'ব বাই বেলেন্স বিডি হিচাপে ক্লোজিং ক্যাশ এট বেংক আমাৰ 2000 লিখা হ'ব তো এটো এমাউন্ট আমি কি কৰিব লাগিব ব্যালেন্সিং ফিগাৰ হ'ব তো ব্যালেন্সিং ফিগাৰটো কেনেকৈ হ'ব তোমালোকে জানা ইতিমধ্যে আমি কি কৰিম ডেবিট সাইডটো টোটাল কৰিম তাৰ পিছত ক্ৰেডিট সাইডটো টোটাল কৰিম তো ডেবিট সাইড এন্ড ক্ৰেডিট সাইড টোটাল কৰি যোনটো সাইড বেছি হ'ব সেইটো সাইড আমি ক্যাৰি ফৰৱাৰ্ড কৰিম এটো সাইড বেছি হৈছে 36250 বেছি হৈছে তো ইফালে আমি 36250 লিখিম তাৰ পিছত যেটো ব্যালেন্সিং ফিগাৰ হৈছে আমি সেইটো লিখিম কি বুলি ক্যাশ এট বেংক যেহেতু অলৰেডি আমাৰ দিয়া আছিল ক্যাশ এট বেংক অলৰেডি দিয়া আছিল তো আমাৰ ক্যাশ ইন হ্যান্ড হ'ব তো এই এমাউন্টটো ব্যালেন্সিং ফিগাৰ হ'ব তোমালোকে ক্যালকুলেট কৰিলে পাৰিবা যেতিয়া ডেবিট সাইডৰ পৰা ক্ৰেডিট সাইড মাইনাস কৰি দিবা তেতিয়া ব্যালেন্সিং ফিগাৰটো পাই যাবা আৰু সেই এমাউন্টটো কি বুলি কোৱা হ'ব আমাৰ ব্যালেন্সিং ফিগাৰ বা ইয়াতে আমাৰ ক্যাশ এট বেংক যেহেতু আছে ক্যাশ ইন হ্যান্ড হ'ব আশা কৰিছো তোমালোকে বুজি পাইছা যদি কিবা কনফিউজন আছে তেনেহলে কবা তো ৰিচিভ এন্ড পেমেন্ট একাউন্ট এইখিনিয়ে ইয়াতকে বেলেগ একো নাই ঠিক আছে ৰিচিভ এন্ড পেমেন্ট একাউন্টটো মন দিবলগীয়া কথা এটোৱে যে ৰিচিভ হৈছে নে নাই তাৰমানে ক্যাশ ইনভলভ হৈছে নে নাই যদি ক্যাশ আহিছে ফাৰ্মটোলে ক্যাশ আহিছে বা ক্লাবটোলে ক্যাশ ইনফ্লো হৈছে তেন ৰিচিভ সাইডে আহিব যদি ক্লাবটোৰ পৰা আউটফ্লো হৈছে উলাই গৈছে তেতিয়াহলে আমাৰ পেমেন্ট সাইডে আহিব তাৰ পিছত দুটা সাইড টোটাল কৰি ডেবিট সাইড ক্ৰেডিট সাইড টোটাল কৰি যোনটো সাইডে বেছি হ'ব সেইটো সাইডে আমি এন্ট্ৰি কৰি দিম ঠিক আছে সেইটো সাইডে আমি পুট কৰি দিম সেইটো সাইডে ব্যালেন্সিং ফিগাৰ হ'ব এতিয়ালে যিমান কৰিলো গুটেকেটা ব্যালেন্সিং ফিগাৰ এটো সাইডে ওলাইছে তো ক্যাশ ইন হ্যান্ড আৰু ক্যাশ এট বেংকে ওলাইছে যদি বাই চান্স ধৰি লোৱা হল এটোত ব্যালেন্সিং ফিগাৰ ইফালে ওলালে ধৰা 1500 টকা ব্যালেন্সিং ফিগাৰ ইফালে ওলালে তেতিয়া আমি কি বুলি লিখিম টু বেংক overdraft টু বেংক overdraft বুলি লিখিম যেতিয়া ব্যালেন্সিং ফিগাৰ আমাৰ ক'ত ওলাব ডেবিট সাইডে ওলাব ডেবিট সাইডে কেতিয়া ওলাব যেতিয়া ক্ৰেডিট সাইডে বেছি হ'ব ডেবিট সাইডে কম হ'ব তেতিয়া ব্যালেন্সিং ফিগাৰ আমাৰ ডেবিট সাইডে ওলাব তো এইখিনিয়ে বস্তু বাকি একো নাই আৰু আমি নেক্সট ক্লাছৰ পৰা আমি ইনকাম এন্ড এক্সপেন্ডিচাৰ অংক আৰম্ভ কৰিম ৰিচিভ এন্ড পেমেন্ট এইখিনিতে শেষ কৰিছো ৰিচিভ এন্ড পেমেন্ট ৰিলেটেড কিবা যদি কোৱেশ্চন আছে তোমালোকে জনোৱা আৰু কিয়া মই ক্লিয়াৰ কৰিবলৈ ট্ৰাই কৰিম আৰু সানডেৰ দিনা আমি কি কৰিম ৰিচিভ এন্ড পেমেন্টৰ লগত জড়িত বিভিন্ন ধৰণৰ কোৱেশ্চন বিলাক ষ্টাৰ্ট কৰিম তো নেক্সট ক্লাছৰ পৰা আমি ইনকাম এন্ড এক্সপেন্ডিচাৰ আৰম্ভ কৰিম তাৰ আগতে মেবি আমি বেলেগ কিবা অলপ টপিক চাম যেনে স্টেটমেন্ট অফ এটা ক্লাছ মেবি সেইটো ক্লাছ কৰিব লাগিব স্টেটমেন্ট অফ
সাবস্ক্ৰিপশন স্টেটমেন্ট অফ ৰেন্ট সেইবিলাক কৰিব লাগিব ঠিক আছে তো আজি ক্লাছটোত এই দুটা ম্যাথছ কৰিলো তো দুটা ম্যাথছত তোমালোকৰ কিবা কনফিউজন আছে নেকি কোৱা যদি কিবা কনফিউজন আছে দেন কোৱা মই সেইটো ক্লিয়াৰ কৰি দিম আৰু এটা হোমৱৰ্ক দি আছো তো হোমৱৰ্কটো তোমালোকে ঘৰত কৰিব ট্ৰাই কৰিবা আৰু কৰিলে পাৰিলে কমেন্ট কৰিবা যে হোমৱৰ্কটো কেনেকুৱা কিমান এনসাৰ ওলাইছে ক্যাশ ইন হ্যান্ড ওলাইছে নে ক্যাশ আউট বেংক ওলাইছে তো এনসাৰটো ডিসকাস কৰিবা এই হোমৱৰ্কটো এবাৰ ডিসকাস কৰি দিও আৰু তোমালোকৰ কিবা কনফিউজন আছে যদি কমেন্ট কৰা দেই কনফিউজন থাকিলে কমেন্ট কৰা ওকে বিকাশ মণ্ডল ওভাৰড্ৰাফট মানে কি ওভাৰড্ৰাফট মানে হল চোৱা কারেন্ট একাউন্ট নাম শুনিছা কারেন্ট একাউন্ট মানে কি চলিত হিসাব বেংকত তিনি প্ৰকাৰৰ একাউন্ট থাকে কারেন্ট একাউন্ট তাৰ পিছত আমাৰ সেভিং একাউন্ট আৰু ফিক্সড একাউন্ট কারেন্ট একাউন্ট হোল্ডাৰে এটা ৰাইট পায় যে তেওঁলোকৰ একাউন্টত যিমান টকা থাকে তাতকৈ বেছি টকা উঠোৱাৰ ঠিক আছে ফৰ এক্সাম্পল তোমাৰ কারেন্ট একাউন্ট আছে ঠিক আছে বিকাশৰ কারেন্ট একাউন্ট আছে আৰু কারেন্ট একাউন্টত 10000 টকা আছে 10000 rupees আছে বাট তোমাৰ বেংকে তোমাক এলাউ কৰিছে 20000 উঠাবলে 20000 উইথড্ৰ কৰিবলৈ তোমাক এলাউ কৰিছে যেহেতু 20000 উইথড্ৰ কৰিব এলাউ কৰিছে তোমাৰ যিটো সেভিংস আছে তাতকে বেছি তো সেই যিটো বেছি হৈছে সেইটো বেংক ওভাৰড্ৰাফট বুলি কোৱা হয় ঠিক আছে ইট ইজ আ ওয়ান কাইন্ড অফ লোন তাৰ মানে নিজৰ টকাতকে বেছি যেতিয়া উঠাব দিয়া তাক কি বুলি কয় বেংক ওভাৰড্ৰাফট অসমীয়াত অধিবিকৰ্ষ বুলি কোৱা হয় অধিবিকৰ্ষ বুলি কোৱা হয় আৰু কিবা কনফিউজন থাকিলে জনাবা দেই আৰু এই কোৱেশ্চনটো এবাৰ ডিসকাস কৰি দি আছো তাৰ পিছত তোমালোকে নিজে কৰিবলৈ ট্ৰাই কৰিবা from the following particulars of ABC Club prepare receive and payment account for the year ended 31st March 2020 okay 2020 eto 19 hobo opening cash balance as on 4/1/2019 3000 opening dia ase jehetu opening dia ase to amar ki hobo to balance video opening side e jabo receipt from entertainment or 20000 receive korisu jehetu ami receive korisu যেহেতু আমি রিসিভ কৰিছো টকাটো তো আমাৰ এটো কোড যাব রিসিভ সাইডে যাব তাৰপিছত ওপেনিং বেংক বেলেন্স ওপেনিং দিয়া আছে এটো 16 হৈছে সৰি এটো টাইপিং মিস্টেক বাকি কোন হয় 19 কৰি লবা ওপেনিং বেংক বেলেন্স দিছে তো ওপেনিং বেলেন্সটো টু বেলেন্স বিধি হিচাপে ওপেনিং সাইডে যাব তো তোমালোকে এটো কৰিবা তাৰপিছত এডমিশন ফিজ ৰিসিপ্ট বুলি কৈছে ন এডমিশন ফিজ ৰিসিপ্ট বুলি কৈছে যেহেতু ৰিসিপ্ট তো আমাৰ ক্যাশ আহিছে ৰিসিপ্ট সাইডে আহিব ফাৰ্নিচাৰ যেহেতু পাৰচেজ কৰিছে ফাৰ্নিচাৰ কিনিছে ন ফাৰ্নিচাৰ কিনিলে টকা ওলাই গলে এটো পেমেন্ট হ'ব আমাৰ মিউনিসিপাল ট্যাক্স এতিয়া মিউনিসিপাল ট্যাক্স একু দিয়া নাই পেমেন্টটো দিয়া নাই ৰিসিভো দিয়া নাই এতিয়া সোৱা ট্যাক্স আমি কি কৰো পে কৰো মিউনিসিপালিটি ট্যাক্স আমি পে কৰিছো যেহেতু আমি পে কৰিছো একু দিয়া নাই আমি কি বুলি ধৰি লম এটো পেমেন্ট বুলি ধৰি লম এটুক আমি পেমেন্ট বুলি ধৰি লম আৰু এটো আমি কোনটো সাইডে লিখিম পেমেন্ট সাইডে লিখিম ঠিক আছে স্পোর্টস ইকুইপমেন্ট পারচেজ যেহেতু আমি ইকুইপমেন্ট পারচেজ কৰিলে obviously টকা ওলাই যাব আমাৰ কোড দেখুৱাব লাগিব পেমেন্ট সাইডে এক্সপেন্সেস অফ চেৰিটি শোৰ কাৰণে এক্সপেন্সেস হৈছে যেহেতু এক্সপেন্সেস হৈছে হেতু আমাৰ কোড যাব পেমেন্ট সাইডে যাব ঠিক আছে ডোনেশন ৰিসিভ ফৰ প্ৰিভিলিয়নৰ কাৰণে ডোনেশন ৰিসিভ কৰিছে যেহেতু ৰিসিভড হয় এটো আমাৰ ৰিসিভ সাইডে যাব নতুন এটা আইটেম পাইছা বিলিয়াৰ্ড টেবুল মানে কি জানা নাই বাৰু এনিওয়ান বিলিয়াৰ্ড টেবুল মানে যদি জানা তোমালোকে কমেন্ট কৰি দিবা ঠিক আছে মই কৈ দি আছো বাৰু টেনচন লবলগীয়া একো নাই মই ইয়াত আছো মই ইয়াৰ পৰা শিকাই দিম টেনচন লব নালাগে ইটস এন্ড এভৰি আইটেম আমি জানিব লাগিব তো বিলিয়াৰ্ড টেবুল মানে কি আমি হেতু আগে চাও ঠিক আছে বিলিয়াৰ্ড টেবুল মানে চোৱা টেবুলত যে আমাৰ পুল খেলা ঠিক আছে বল যে সৰু সৰু বল থাকে তাৰপিছত যে খেলা তোমালোকে খেলি পাইছা মোবাইলত খেলি পাইছা সেই গেমটো খেলা যেটো টেবুল ইউজ হয় তো সেইটো বিলিয়াৰ্ড টেবুল বুলি কোৱা হয় ঠিক আছে গেম খেলা টেবুল তো পারচেজ যেহেতু পারচেজ কৰিছে তো টকা কি হৈছে উলাই গৈছে তো এটো আমাৰ পেমেন্ট সাইডে যাব সেলস অফ ওল্ড টেনিস বল কিছুমান কি কৰিছে বিক্ৰী কৰিছে এতিয়া টেনিস বল বিক্ৰী কৰিলে বাৰু আমাৰ কি হ'ব টকা আহিব নে যাব obviously টকা আহিব বিক্ৰী কৰিছে সেলস কৰিলে টকা আহিব ফান্ডটোলে টকা আহিব আমাৰ অৰ্গানাইজেচনটোলে টকা আহিব যেহেতু টকা আহিব সেলস কৰিলে তো টকাটো আমাৰ কি হ'ব ৰিসিপ্ট সাইডে লিখিম কনস্ট্ৰাকশন অফ নিউ কোৰ্ট কি কোৰ্ট টেনিস কোৰ্ট এটা কনস্ট্ৰাকশন কৰিছে বনাইছে যেহেতু বনাইছে বনোৱাৰ ফলত আমাৰ কি হ'ব
টকা ওলাই যাব ফাৰ্মটোৰ পৰা বিজনেছটোৰ পৰা সৰি বিজনেছ কৈছো ক্লাছটোৰ পৰা টকা ওলাই যাব যিহেতু ওলাই যাব এইটো আমাৰ ক'ত যাব পেমেন্ট সাইডে যাব নিউজ পেপাৰ বট নিউজ পেপাৰ কিনিছে 500 টকাৰ নিউজ পেপাৰ কিনিছে যিহেতু নিউজ পেপাৰ কিনিছে তাৰ মানে কি টকা আমাৰ ওলাই গৈছে টকা ওলাই গলে এইটো আমাৰ কোনটো সাইডে যাব পেমেন্ট সাইডে যাব ৰিসিভ ফ্ৰম চেৰিটি শোৰ পৰা ৰিসিভ কৰিছে ৰিসিভ যেহেতু বুলি কৈছে তো আমাৰ টকা ৰিসিভ হ'ব ৰিসিভ সাইডে আহিব ট্ৰেভেলিং এক্সপেন্সেছ ট্ৰেভেল কৰিবলৈ এঠাইৰ পৰা আন ঠাই যাবলৈ ট্ৰেভেলিং এক্সপেন্সেছ হৈছে তো এক্সপেন্সেছ মানে আমাৰ কি হ'ব এইটো পেমেন্ট হ'ব ক্লোজিং বেলেন্স আমাৰ ডেবিট সাইডে যাব বাই বেলেন্স সিডি হিচাপে ঠিক আছে তো 8000 বাই বেলেন্স সিডি হ'ব তাৰ পিছত তোমালোকে ডেবিট সাইডৰ খিনি ডেবিট সাইডে পুট কৰিবা ক্ৰেডিট সাইডৰ খিনি ক্ৰেডিট সাইডে পুট কৰিবা আৰু দুটা সাইড টোটাল কৰিবা দেখা পালা যে ডেবিট সাইডে বেছি হ'ল তো আমাৰ ক্ৰেডিট সাইডে বেলেন্সিং ফিগাৰ হ'ব তো বেলেন্সিং ফিগাৰটো লিখি এমাউন্টটো লিখি ক্যাশ ইন হ্যান্ড দিয়া আছে যেতিয়া সেই এমাউন্টটো আমাৰ ক্যাশ এট বেংক বুলি হ'ব অৰ উল্টা যদি হয় ক্ৰেডিট সাইডে ধৰি লোৱা হ'ল বেছি হ'ল এমাউন্টটো ঠিক আছে অংকটো কৰিলে বুজি পাবা কোনটো সাইডে বেছি হৈছে দেন আমাৰ এমাউন্টটো ক'ত আহিব ডেবিট সাইডে বেলেন্সিং ফিগাৰ হ'ব ডেবিট সাইডে যেতিয়া বেলেন্সিং ফিগাৰ হ'ব তাৰ এগেইনষ্টত আমি কি লিখিম বেংক ওভাৰড্ৰাফ্ট ঠিক আছে বিও নিলিখিবা বেংক ওভাৰড্ৰাফ্ট ফুল ফৰ্ম লিখিবা তো আশা কৰিছো তোমালোকে বুজি পাইছা যদি কিবা কনফিউজন আছে তেনেহলে কমেন্ট কৰিবা যিমান পাৰো চেষ্টা কৰিম বস্তুবিলাক সহজ কৰি দিবলে আৰু যদি কিবা কনফিউজন আছে তেনেহলে তোমালোকে কমেন্ট কৰা এতিয়াই বুজাই দিম আৰু নহলে আমি এই ক্লাছটো আজি ইয়াতে শেষ কৰিব চেষ্টা কৰিম ঠিক আছে আৰু নেক্সট ক্লাছৰ পৰা তোমালোকে টাইম টেবুলটো পাইছা নে নাই টাইম টেবুলটো চাই লবা টাইম টেবুলটো কি হয় আমি কি বাৰে কৰিম মঙ্গলবাৰ বৃহস্পতিবাৰ আৰু শনিবাৰ ঠিক আছে টিউজডে থাৰ্সডে এণ্ড স্যাটাৰডে তো এইকেইদিন 9:30 বজাত বেলেগ সকলো কাম বাদ দি এইটো ক্লাছটোত এটেন্ড কৰিবলৈ ট্ৰাই কৰিবা তো ক্লাছটোত আমি এটা এটাকে গোটেই কিতাপখন পঢ়িম লাহে লাহে গোটেই কিতাপখন পঢ়িম তো তোমালোকে থাকিবা তোমালোকৰে প্ৰফিট হ'ব তোমালোকে বস্তুখিনি ইজিলি পাই যাবা ঠিক আছে তো ইয়াৰ কাৰণে তোমালোকৰ একো নাযায় তোমালোকে আধা ঘণ্টাৰ পৰা 1 ঘণ্টা তোমালোকে থাকিব লাগিব তাতকে বেছি নহয় তো সেইখিনি সময় অলপ ধৈৰ্য ধৰি পঢ়িবা প্ৰত্যেক দিনা কি বাৰে আমাৰ সৰি কি প্ৰত্যেক দিনা 9:30 আৰু সানডে আমি ৰিভিজন কৰিম লগতে ক্লাছ বিলাকৰ আমি বেলেগ নতুন টপিক কিবা পঢ়িম তো আশা কৰিছো তোমালোকে বুজি পাইছা যদি কিবা কনফিউজন থাকে তেনেহলে কমেন্ট কৰি দিবা পিছত তো আজিৰ কাৰণে ক্লাছটো ইয়াতে শেষ কৰিছো তোমালোকে এই হোমৱৰ্কটো কৰিবলৈ ট্ৰাই কৰিবা আৰু